গাইজ টেষ্টৰ নৰ্থ ইষ্টৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি এটা ৰেচিপি আপোনালোকক আগবঢ়াম বুলি ভাবিছোঁ। পৰ্কৰ ৰেচিপি, গাহৰি। বহুদিন ৰেচিপি ভিডিঅ' দিয়া নাই, আজি দিম বুলি ভাবিছোঁ ৰেচিপি ভিডিঅ'। আজি বনাম ৰেচিপিটো হৈছে পৰ্ক বেলি ফ্ৰাই আৰু অলপমান ড্ৰাই ফ্ৰাই বনাম, মছলা নিদিয়াকৈ, উইদাউট মছলা। এটা ড্ৰাই ফ্ৰাই বনাম, অকল তেল অকণমান দিম, তাৰপৰা বেলেগ একো নিদিওঁ, অকণমান ড্ৰাই ফ্ৰাই বনাম। এটা পৰ্ক বেলি ফ্ৰাই হ'ব। সেইটোৱে ৰেচিপি হয় আজি ভিডিঅ'টো। চাই থাকিব শেষলৈকে মোৰ ভিডিঅ'টো। ষ্টাৰ্ট কৰিব লৈছোঁ পৰ্ক ড্ৰাই ফ্ৰাইটো। ড্ৰাই ফ্ৰাই বনাম প্ৰথমে, মছলা নিদিয়াকৈ যিটো ড্ৰাই ফ্ৰাই বনাম বুলি কৈছিলে সেইটো প্ৰথমে ষ্টাৰ্ট কৰোঁ। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বনোৱা ড্ৰাই ফ্ৰাই হৈ গ'ল। যিটো পৰ্ক বনাম বুলি কৈছিলোঁ সেইটো চালে আপোনালোকে, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এতিয়া বনাব লৈছোঁ পৰ্ক বেলি ফ্ৰাই। তাৰ কাৰণে পানীটো বইল কৰি আছোঁ। পানীটো গৰম হোৱাৰ পিছতেই মাংসখিনি দি দিম। চাই থাকিব ভিডিঅ'টো আমাৰ শেষলৈকে।
কংগ্ৰেচুলেশ্যন আজি ভিডিঅ' চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব লগতে চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট আজি ৰেচিপিকেইটা যদি ভাল লাগিছে ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে খাই তাৰ পাছত আৰু চাই থাকিব শেষৰলৈকে আমাৰ ভিডিঅ'বোৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট আকৌ লগ পাম এটা নতুন ভিডিঅ' হৈছে তেতিয়ালৈকে আহিছোঁ গুড বাই টাটা চব নমস্কাৰ